মই মাহঁতৰ ঘৰলৈ যাম। কেলে? মাহঁতৰ পৰিলে গোটেই মানুহবোৰ আহিছে, আমি তাতে লগ হ'ম আজি। এনে গৈ থাকিব নালাগে অ, পইচাবোৰ মিছামিচি খৰচ হয়, নালাগে, যাব দিয়া, যোৱা ভিতৰত যোৱা, যোৱা যোৱা। কি লিষ্টখন লোৱা? কিহৰ লিষ্ট? যি যি আছে মোক সব বজাৰ আনি দিয়া। বৰ দীঘল লিষ্ট হে, কি লিখি আনিছা ইমানকে? আলু 5 কেজি, মিঠাতেল 2 লিটাৰ, দালি 2 কেজি, চেনি 1 কেজি, মাছ 1.5 কেজি, পনীৰ 3 কেজি, মাংস 5 কেজি। কি হে, কিবা বিয়া পাতিব লৈছা নেকি ঘৰত? তুমিতো মোক মাহঁতৰ ঘৰলৈ যাব নিদিলা, তাত আমাৰ মানুহবোৰ লগ খাইছে, সেইকাৰণে মই গোটেই মানুহখিনি আমাৰ ঘৰলৈ মাতি দিলোঁ। বজাৰ একদম একো নাহিবা, চব বজাৰ কৰি আনিবা পটাপট।